বক্তা রাজ্যের কেইবাটাও গুরুত্বপূর্ণ খবর লৈছো আপোনালোকৰ মাজলৈ ভেটো সম্পূৰ্ণ একলৈ চাই দেখিব বন্ধুসকল এই মুহূৰ্তৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্যবাসীৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল যিসকল মহিলা আছে তেওঁলোকে এই গুৰুত্বপূৰ্ণ খবৰটো এবাৰ মন দি চাব আপোনালোকে 5000 কৈ টকা লাভ কৰিব কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা বন্ধুসকল যদি আপোনালোকৰ আত্মসহায়ক গোট আছে তেনেহলে আৰু এটা ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে আত্মসহায়ক গোটৰ মহিলাসকলক 5000 কৈ টকা দিব কেন্দ্ৰীয় চৰকাৰে অভিযুক্ত এই বেছৰ মাধ্যমত জানিব পাৰিব লগতে পিএম কিষাণক লৈ এখন ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে বন্ধুসকল আপোনালোকে প্ৰত্যেকটো বছৰতে 36000 কৈ টকা লাভ কৰিব অৰ্থাৎ পিএম কিষাণ আঁচনিৰ জৰিয়তে আপোনালোকে প্ৰত্যেকটো মাহতে 3000 কৈ টকা লাভ কৰিব কিন্তু কোনসকল মানুহে এই টকাসমূহ লাভ কৰিব এই বেটৰ মাধ্যমত জানিব পাৰিব লগতে অৰুণোদয় আঁচনিক লৈ এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল এইটো বছৰত আৰু আপোনালোকে অৰুণোদয় আঁচনিৰ টকা লাভ নকৰিব নেক্সট ইয়াৰৰ আপোনালোকে কিমান তাৰিখে টকা লাভ কৰিব এই বেটৰ মাধ্যমত জানিব পাৰিব ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি আপুনি অনলাইন শিক্ষা ইউটিউব চেনেলত আজি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এটি লাইক কৰিব তো বলক আজি বন্ধুসকল প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে গ্ৰামাঞ্চলৰ মহিলাক মোদী চৰকাৰে দিব 5000 কৈ টকা কিদৰে আগবাঢ়িলে লাভ কৰিব এই ধনৰাশি জানিলে সম্পূৰ্ণ হ'ব গ্রামাঞ্চলৰ মহিলাৰ বাবে মোদী চৰকাৰে আনিছে ভাল খবৰ অভাৰড্ৰাফ্ট ফেচিলিটিৰে গাঁৱৰ মহিলাৰ বাবে 5000 কৈ টকা আগবঢ়াব কেন্দ্ৰীয় চৰকাৰে গ্ৰামাঞ্চলৰ মহিলাৰ বাবে মোদী চৰকাৰে আনিছে ভাল খবৰ অভাৰড্ৰাফ্ট ফেচিলিটিৰে গাঁৱৰ মহিলাৰ বাবে 5000 কৈ টকা আগবঢ়াব কেন্দ্ৰীয় চৰকাৰে এই টকা গাঁৱৰ মহিলাসকলৰ বেংক একাউণ্টত জমা কৰা হ'ব ই হ'ল এক প্ৰকাৰৰ ঋণ এই অভাৰড্ৰাফ্টৰ সুবিধা কোনো বেংক বা নন বেংকিং ফাইনেন্সিয়েল কোম্পানী প্ৰদান কৰিব কেন্দ্ৰীয় গ্ৰাম্য উন্নয়ন মন্ত্ৰালয়ৰ সচিব নগেন্দ্ৰ নাথ সিংহাই অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আজাদী অভাৰড্ৰাফ্ট ফেচিলিটি আজিৰ পৰা আৰম্ভ কৰিবলৈ নিৰ্দেশ জাৰি কৰিছে বন্ধুসকল আচলতে কেন্দ্ৰীয় চৰকাৰে কোনসকল মহিলাক এই 5000 কৈ টকা দিব ইয়াতো দেখিবলৈ পাইছে 2019-20 বৰ্ষত কেন্দ্ৰীয় বাজেটত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কোৱা মতে কেন্দ্ৰীয় গ্ৰাম্য উন্নয়ন মন্ত্ৰালয়ৰ দীনদয়াল অতুন্দয়া যোজনাৰ অধীনত ভেৰিফাইড আত্মসহায়ক গোটৰ মহিলালৈ 5000 টকাৰ অভাৰড্ৰাফ্টৰ সুবিধা আগবঢ়োৱা হ'ব যাতে মহিলাসকলে জৰুৰী সময়ত ইয়াৰ উচিত ব্যৱহাৰ কৰিব পাৰে তথ্যমতে প্ৰায় 5 কোটি মহিলাই এই আঁচনিৰ বাবে যোগ্য বিবেচিত হৈছে অৰ্থাৎ আপোনালোকে টকা লাভ কৰিব যদিহে আপোনালোকে আপোনালোকৰ যিখন আত্মসহায়ক গোট আছে সেইটো যদি ভেৰিফাইড হৈছে তেনেহ'লে আপোনালোকে অভাৰড্ৰাফ্ট ফেচিলিটিৰ জৰিয়তে এককালীন আপোনালোকে 5000 টকা ঋণ হিচাপে ল'ব পাৰিব কিন্তু আপোনালোকে পৰৱৰ্তী সময়ত এই টকাসমূহ ছাবচিডি নাইবা আপোনালোকে অৰুণোদয় আঁচনিৰ টকা আপোনালোকে পুনৰবাৰ কেতিয়া লাভ কৰিব ইয়াতে দেখিবলৈ পাইছে প্ৰতি মাহৰ 10 তাৰিখে পেঞ্চনৰ দিন অৰ্থাৎ আপোনালোকে প্ৰত্যেকটো মাহৰ 10 তাৰিখে পুনৰবাৰ টকা লাভ কৰিব বন্ধুসকল অৰুণোদয় আঁচনিৰ টকা পুনৰবাৰ 10 তাৰিখে লাভ কৰিব 10 জানুৱাৰী তাৰিখে টকা লাভ কৰিব এইটো বছৰত আপোনালোকে আৰু টকা লাভ নকৰে বন্ধুসকল পুনৰবাৰ 2022 চনৰ জানুৱাৰী মাহৰ 10 তাৰিখেহে এইবাৰ আপোনালোকে পুনৰবাৰ অৰুণোদয় আঁচনিৰ টকা লাভ কৰিব অৰুণোদয় আঁচনিৰ জৰিয়তে পুনৰবাৰ টকা লাভ কৰিব লগতে অন্য 3টা পেঞ্চন আঁচনিৰ জৰিয়তে টকা লাভ কৰিব শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনি লগতে ইন্দামেৰী সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি লগতে দীনদয়াল দিব্যাংগজন সাহায্য বন্ধুসকল দীনদয়াল দিব্যাংগজন সাহায্যৰ জৰিয়তে আপোনালোকে 1000 কৈ টকা পুনৰবাৰ 10 তাৰিখে কৃষক আছে তেওঁলোকে 36000 কৈ টকা লাভ কৰিব কিষাণ আঁচনিৰ জৰিয়তে যদি আপোনালোকে টকা লাভ কৰি আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো এবাৰ মন দি চাব বন্ধুসকল দেখিবলৈ পাইছে ভাল খবৰ আহিছে কৃষকৰ কাৰণে কৃষকসকলৰ বাবে এটা ভাল খবৰ 6000 টকাৰ পৰিৱৰ্তে পাব 36000 কৈ টকা সোনকালে কৰক এই কাম প্ৰধানমন্ত্ৰী কিষাণ সন্মানিধি যোজনাৰ সুবিধা লোৱা সকলৰ কাৰণে ভাল খবৰ আহিছে যদি আপুনি ইতিমধ্যে কিষাণ সন্মানিধি যোজনা গ্ৰহণ কৰি আছে আপুনি চৰকাৰৰ পৰা প্ৰতি মাহে 3000 টকাৰ অধিকাৰ প্ৰাপ্ত আপুনি ইয়াৰ বাবে কোনো নথিপত্ৰ দাখিল কৰিব নালাগে প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনাৰ অধীনত কৃষকসকলে প্ৰতি বছৰে 36000 টকা লাভ কৰিব পাৰে আপুনি 36000 টকা কেনেদৰে পাব জানি লওক প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনাই প্ৰতি মাহে পুৰ প্ৰান্তীয় কৃষকসকলক পেঞ্চন প্ৰদান কৰাৰ পৰিকল্পনা কৰিছে এই আঁচনিৰ অধীনত 60 বছৰ বয়সৰ পিছত প্ৰতি মাহে 3000 টকা অৰ্থাৎ প্ৰতি বছৰে 36000 টকাৰ পেঞ্চন লাভ কৰিব কোনো নথিপত্ৰ দাখিল কৰিব নালাগে পেঞ্চন আঁচনিখন কেন্দ্ৰীয় চৰকাৰে দেশৰ ক্ষুদ্ৰ আৰু প্ৰান্তীয় কৃষকসকলৰ বাবে পৰিচালনা কৰে ই আপোনাক 60 বছৰ বয়সৰ পিছত প্ৰতি মাহে 3000 টকাৰ সুবিধা প্ৰদান কৰে যদি আপুনি পিএম কিষাণৰ সুবিধা লৈ আছে আপুনি ইয়াৰ বাবে কোনো অতিৰিক্ত নথিপত্ৰ দাখিল কৰিব নালাগে এই আঁচনিৰ সুবিধা কোনে ল'ব পাৰিব বন্ধুসকল কিষাণ মানধন যোজনা যিকোনো কৃষকে 18-40 বছৰ বয়সলৈ লাভ কৰিব পাৰে আপোনাৰ সৰ্বাধিক 2 হেক্টৰলৈকে কৃষিযোগ্য ভূমি থাকিব লাগিব আপুনি কৃষকৰ বয়সৰ ওপৰত নিৰ্ভৰ কৰি কমেও 20 বছৰ আৰু সৰ্বাধিক 40 বছৰ বয়সৰ বাবে 55 টকাৰ পৰা 200 টকালৈ বৰঙণি আগবঢ়াব লাগিব এই আঁচনিৰ সুবিধা কোনে ল'ব পাৰে যদি আপুনি 18 বছৰ বয়সত যোগদান কৰে মাহিলী বৰঙণি হিচাপে প্ৰতি মাহে 55 টকা জমা দিব লাগিব যদি আপুনি 30 বছৰ বয়সত আঁচনিখনত যোগদান কৰে আপুনি 110 টকা জমা কৰিব লাগিব যদি আপুনি 40 বছৰ বয়সত যোগদান কৰে আপুনি প্ৰতি মাহে 200 টকা জমা কৰিব লাগিব।